National Board of Computer Education. Thank you.
আজি উপস্থিতি গতিকে বহুত বৰ্মনক ধন্যবাদ দিব লাগিব বৰ্মনে যিহেতু ইমান বঢ়িয়াকৈ এৰেঞ্জ কৰিছে মেনেজ কৰি আছে বহুত বঢ়িয়া মেনেজমেণ্ট হৈছে বঢ়িয়া ভাল লাগিছে পৰিৱেশো ভাল তো সুবিধা থাকিল আগন্তুক বছৰৰ কাৰণে যে ইয়াত ডাবল হয় সেইটোৰ কাৰণে কামনা কৰিলোঁ তো ধন্যবাদ যিজনে আমাক ঠাই আছে তেখেতসকলক আমি অশেষ ধন্যবাদ দিছোঁ যেন চবেই যেন তেনেকুৱাকৈ পাৰিব ধন্যবাদ Press the bell icon on the YouTube app and never miss another update.